পোহৰৰ উৎসৱ দীপাৱলীলৈ মাজত মাত্ৰ কেইটামান দিন বাকী। ব্যস্ত হৈ পৰিছে মৃৎশিল্পীসকল, দিন ৰাতি একাকৰ কৰি তেখেতসকলৰ পূব পৰম্পৰাগতভাৱে চলি অহা যি বৃত্তি, সেই বৃত্তি আজিও জীয়াই ৰাখিছে বাইহাটা চাৰিআলিৰ খাহানীপাৰা গাঁৱৰ বহুকেইটা পৰিয়াল। মই বৰ্তমান উপস্থিত আছোঁ সেই যি মৃৎশিল্পীসকল তেওঁলোকৰ এটা এখন গাঁৱৰ তেওঁলোকৰ এটা পৰিয়ালৰ চোতালত, আৰু ইতিমধ্যে মোৰ কেমেৰা সহযোগী দেখিছে এগৰাকী যুৱতী, তেওঁ পঢ়া শুনাৰ লগতে সমান্তৰালভাৱে তেওঁলোকৰ যিটো বংশগত যিটো মাটিৰ চাকি বা মাটিৰ বাচন বৰ্তন তৈয়াৰ কৰা এই সকলোবোৰ কাম কৰি গৈছে। আৰু ইতিমধ্যে নিউজ 18 অসম নৰ্থ ইষ্টৰ কেমেৰাত বন্দী হৈছে এই সকলোবোৰ দৃশ্য। মই যুৱতীগৰাকীৰ পৰা জানিব বিচাৰিম, তুমি কেতিয়াৰ পৰা এই কাম কৰি আছা? এনেতো সৰুৰ পৰা দেখিয়ে আহিছোঁ মাহঁতে কৰি থকা, তাৰপিছত ডাঙৰ হোৱাৰ পৰা আৰু নিজে কৰিব পৰা হৈছোঁ, তেতিয়াৰ পৰা কৰোঁ আৰু। এইবাৰ কিমান টাৰ্গেট লৈছা চাকি বনোৱাৰ? টাৰ্গেট তেনেকুৱা নাই, চাকিটো আমাক লাগিয়ে থাকে প্ৰায়, দেৱালী হিচাপত 3000 মান বনালোঁ আৰু। 3000 আৰু তো সময় আছেনে নাই? সময় নাই আৰু, সময় নাই, সময় নাই, বতৰো ভাল নহয় সেইকাৰণে। এইবেলি কিমান? 3000? হয়, তেখেত তেওঁ কৈছে যে এইবেলি তেওঁলোকৰ পৰিয়ালে 3000 চাকি বনাইছে। নাই বুলি ক'লেও এইখন গাঁৱত 100 পৰিয়াল হীৰা বা কুমাৰ সম্প্ৰদায়ৰ লোক আছে, আৰু প্ৰতিটো পৰিয়ালে যদি 3000 এই গাঁওখনৰ পৰা মাটিৰ চাকি বজাৰত উলিয়াই দিব পাৰে, বহু চাকিয়ে হয়তো বজাৰত ভৰি পৰিব। আপোনাৰ ওচৰলৈ আহিছোঁ, এই অকণমান এইফালে আহিব। কিমান টাৰ্গেট? টাৰ্গেট আমাৰ মানে দেৱালীৰ কাৰণে 10000 বা 5000 কৰি বনোৱা যায় চাকিটো, কিন্তু এতিয়া বতৰৰ কাৰণে অলপমান অসুবিধা হৈ আছে আৰু। এই যে চাকি বনায় ইয়াৰে পৰিয়াল চলেনে? পৰিয়াল চলে, চলে মানে ধৰ মই সেনেকুৱাকৈ ল'ৰা ছোৱালীকেইটাক এই মাটিৰ বাচনেদি হেৰি কৰি আছোঁ, পঢ়া শুনা কৰিছোঁ, বা দুইজনী ছোৱালী বিয়াও দিলোঁ, এনেকুৱা কৰি সেই হিচাপতে চলাই আছোঁ আৰু। হয়, তেখেতসকলৰ যিহেতুকে এইটোৱে প্ৰধান বৃত্তি, আৰু এই বৃত্তিৰ জৰিয়তে তেখেতসকলে তেখেতসকলৰ উপাৰ্জন কৰে, আৰু উপাৰ্জন কৰা ধনেৰে ল'ৰা ছোৱালীক পঢ়া খৰচ বহন কৰাৰ লগতে খোৱা বোৱাটো খৰচো ইয়াৰ পৰাই উলিয়াই লৈ তেখেতসকলে এগৰাকী এই গাঁৱৰে এগৰাকী ব্যক্তি আছে। মই আপোনাৰ পৰা জানিব বিচাৰিম, আপোনালোকে প্ৰতি বছৰে যি পৰিয়াল আছে 100 হওক বা 150 হওক, প্ৰতিটো পৰিয়ালতে মাটিৰ বাচন তৈয়াৰ কৰে, এইটো কেতিয়াৰ পৰা আছে আপুনি ক'ব পাৰিব নেকি? হয়, প্ৰথমতে মই আপোনালোকৰ চেনেলৰ জৰিয়তে সমূহ ৰাইজকে আগন্তুক দীপাৱলীৰ শুভেচ্ছা জনাইছোঁ। এতিয়া আপুনি সুধিছে যে এতিয়া কেতিয়াৰ পৰা কৰিছে, আচলতে পূৰ্বপুৰুষৰ পৰা এইটো চলি অহা আমাৰ পৰম্পৰাগত এটা ব্যৱসায় তথা এইটো এটা ৰীতি, আৰু সেইটো ৰীতি ৰক্ষা কৰাৰ কাৰণে এতিয়াও আমাৰ কিছুমান ব্যক্তিয়ে এইটো ব্যক্তিৰ লগত জড়িত আৰু তেনেকৈ নিজৰ পেট প্ৰৱৰ্তন কৰি থকা দেখা যায়। মাটিৰ চাকি বুলি ক'লে চাকিৰে দীপাৱলী উদযাপন কৰা মানে গ্ৰীণ দীপাৱলী নহয় জানো, সেউজ দীপাৱলী? হয় হয় হয়। ইয়াত বাহিৰৰ প্ৰভাৱ পৰাটো আপুনি বিচাৰে নেকি? নাই নাই, এইটো আচলতে বাহিৰৰ প্ৰভাৱ পৰিব নালাগে। আমাৰ যিকোনো ক্ষেত্ৰতে এতিয়া আমি দেখি পাইছোঁ যে ব্যৱসায় আমাৰ উৎসৱটো আমাৰ ধৰ বিহুৱে হওক বা দীপাৱলীয়ে হওক, বিহুটো বহিৰাজ্যৰ মানে গামোচাৰে ভৰপূৰ হৈ গৈছে, আৰু দীপাৱলীৰ ক্ষেত্ৰতো যিহেতুকে আমাৰ ভাৰতীয় এটি পৰম্পৰাগত এটা উৎসৱ, এই উৎসৱতো বহিৰাষ্ট্ৰৰ মানে বিভিন্ন সামগ্ৰী বজাৰ ভৰি পৰা দেখা যায়। এই ক্ষেত্ৰত কি ক'ব আপুনি? সেইটো মই সকলো ৰাইজকে এটা অনুৰোধ জনাম যাতে গ্ৰীণ দীপাৱলী, সেউজ দীপাৱলী উদযাপন কৰে, আৰু মাটিৰ চাকি মিঠাতেলেৰে এই দীপাৱলীটো উদযাপন কৰে, তাৰ কাৰণে মই বিশেষভাৱে অনুৰোধ জনাম। চৰকাৰীভাৱে কিবা সাহাৰ্য পায় নে নাপায় আপোনালোকৰ? এতিয়া কিন্তু তেনেকুৱাকৈ পোৱা নাই, আগৰ বহু বছৰ আগতে আমি মাটিৰ চাক, সাধাৰণ চাক এটাকৈ আৰু ঠেলা এখন পাইছিলোঁ আজিৰ পৰা 20-25 বছৰ আগত। এতিয়া কিন্তু তেনেকুৱা একো চৰকাৰৰ তেনেকুৱা দৃষ্টিগোচৰ হোৱা, আমাৰ দৃষ্টিগোচৰ হোৱা দেখা নাই, তেওঁলোকে কিবা চৰকাৰে পক্ষৰ পৰা কিবা প্ৰশিক্ষণ বা তেনেকুৱা সামগ্ৰী যোগান ধৰা। মই অনুৰোধ জনাম যাতে আপোনালোকে চৰকাৰক, আপোনালোকৰ চেনেলৰ জৰিয়তে চৰকাৰক অনুৰোধ জনাম যাতে এইটো বৃত্তিৰ লগত জড়িত ব্যক্তিসকলক উন্নত মানৰ প্ৰশিক্ষণ দি এই সামগ্ৰীটো যাতে মানে মেচিন বা তেনেকুৱা আজিকালি যিহেতুকে ইলেক্ট্ৰনিক যুগ, ইয়াতে অকণমান মেচিনাৰী বস্তু প্ৰয়োগ কৰি যাতে ইয়াৰ মানে প্ৰডাকশ্যনটো অকণ বেছি কৰিব পাৰে, তাৰ কাৰণে মই চৰকাৰক বিশেষভাৱে অনুৰোধ জনাওঁ। হয়, যদিহে ইলেক্ট্ৰিক বা তেনেকুৱা যন্ত্ৰচালিত চাক এখন দিয়ে, বৰ্তমানত যিটো মেনুৱেলি কৰাতকৈ উৎপাদনটো বেছি হ'ব, আৰু হয়তো পৰিয়ালসমূহ
উপকৃত হব, যথেষ্ট উপকৃত হব। হয়, তেখেতসকলে এটা আহ্বান জনাইছে যে এই যি তেখেতসকলে এতিয়া হাতেৰে চাকি বা যিকোনো বাচন বনাই আছে, কিন্তু যদিহে চৰকাৰী তৰফৰ পৰা যদি কোনো ধৰণৰ উন্নতমানৰ যদি যন্ত্ৰপাতি এই বাচন এই মাটিৰ বাচন বনোৱাৰ ক্ষেত্ৰত যদি সহায় কৰে, তেতিয়াহ'লে হয়তো এই যে হীৰা বা কুমাৰ সম্প্ৰদায়ৰ যি লোক আছে, এই লোকসকলে অধিক উৎপাদন কৰিব পাৰিব আৰু তেখেতসকলৰ উপাৰ্জনো অধিক হ'ব, আৰু তেতিয়া অন্তত এই বংশানুক্ৰমে চলি অহা যিটো বৃত্তি, সেই বৃত্তিটোও জীয়াই থাকিব। আৰু এয়াকে দাবী কৰি জনাইছে এই যি এই বাইহাটা চাৰিআলি খেহেনীপাৰা গাঁৱৰ যি গাঁওবাসী আছে, সেই গাঁওবাসীয়ে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত। নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ এইটিন এপ।